2026 লৈ নীতিকে বিৰোধী ঐক্য মঞ্চ বিৰোধী ঐক্যৰ নামত চলিছে কংগ্ৰেছৰ মতলব ৰাজ বিৰোধী ঐক্যত চলিছে কংগ্ৰেছৰ দাদাগিৰি কংগ্ৰেছৰ বাবেই বৰপেটা সমষ্টি যাব অগপৰ হাতলৈ বিৰোধী ঐক্যৰ নাম লৈ পৃথকে নিৰ্বাচন খেলাক লৈ তীব্ৰ খং ক্ষোভ এতিয়া অব্যাহত আছে সহযোগী দলসমূহৰ নিৰ্বাচন শেষ কৰি আহিয়েই কংগ্ৰেছৰ বিৰুদ্ধে তীব্ৰ বিষোদগাৰ কৰিলে বৰপেটা সমষ্টিৰ প্ৰাৰ্থী মনোৰঞ্জন তালুকদাৰে কংগ্ৰেছৰ বিৰুদ্ধে হৰভোগৰ বিধায়কজনৰ স্পষ্ট কথা বিৰোধী ঐক্য মঞ্চ গঠনৰ নামত কংগ্ৰেছে চলালে কেৱল দাদাগিৰি আৰু মতলব ৰাজ ঐক্য মঞ্চ হিচাপে খেলিব নোৱাৰিলোঁ কংগ্ৰেছে চিটটো এৰি নিদিলে এৰা হ'লে কিন্তু এটা কথা বেলেগ হ'লে এইবাৰতো কংগ্ৰেছৰ সেই দাদাগিৰিটো নাথাকিব যদি দাদাগিৰি বাদ দিয়ে কিন্তু ডিফিট বিজেপি বিজেপিক পৰাজিত কৰিব লাগিলে কংগ্ৰেছে নিশ্চয় ত্যাগৰ মনোভাৱ কংগ্ৰেছে ল'ব লাগিব ৰাজ্যিক লিডাৰশ্বিপৰ এই ধৰণৰ মৈমতালি বা উদ্ধত ব্যৱহাৰ বা উদ্ধত কাৰ্যকলাপে সম্ভাৱনাটোক নষ্ট কৰিলে ইমানেই নহয় কংগ্ৰেছৰ প্ৰতি ক্ষোভ প্ৰকাশ কৰি বৰপেটাৰ প্ৰাৰ্থীজনৰ প্ৰতিক্ৰিয়া কংগ্ৰেছৰ ভুলৰ বাবে বৰপেটা আসনখন উপহাৰ দিবলগীয়া হ'ল অগপক সকলোৱে এতিয়া কৈছে যে কংগ্ৰেছে চিটটো এৰি দিয়া হ'লে ভাল আছিল এইটো কংগ্ৰেছে বিজেপিক প্ৰায় উপহাৰ দিলে এ জে পিক উপহাৰ দিলে বুলি কৈছে এ জে পিৰ কেণ্ডিডেটৰ যথেষ্ট দুৰ্বল আছিল কাৰণ তেওঁ নিজে ৰিলাক্টেণ্ট আছিল ইলেকশ্যন নেখেলিম বুলি হুলস্থুল কৰিছিলে লগতে কলে কংগ্ৰেছে এনেদৰেই দাদাগিৰি চলালে 2026 নিটিকিব বিৰোধী ঐক্য মঞ্চ 2026 অকলেই বিধানসভা নিৰ্বাচন খেলাৰ ইংগিত চি পি আই এমৰ 26 মই কৈছোঁ যদি কংগ্ৰেছে এই এই ইলেকশ্যনৰ পৰা পজিটিভ মেছেজটো লৈ পেলাই যদি ত্যাগ কৰিবলৈ ৰাজি নহয় তেতিয়াহ'লে কাৰো লগত নহ'ব ইপিনে বিজেপিয়ে এইবাৰৰ লোকসভা নিৰ্বাচনত আশা কৰা ধৰণে ফলাফল লাভ নকৰে বুলি মন্তব্য কৰে বিধায়ক তালুকদাৰে এইবাৰ বিজেপিয়ে 9খনতকৈ কম আসন পাব বুলি দাবী মনোৰঞ্জন তালুকদাৰৰ এতিয়া 12খনৰ পৰা 11খনলৈকেও নামিছে ভবামতে আছে তেতিয়াহ'লে এ জে পিৰ আসন কমিব পূৰ্বৰ 9খনতকৈ কমিব 6খন আসন গ'লে তেতিয়ালৈকে 8লৈকে নামিব পিছে মনোৰঞ্জন তালুকদাৰে যি দাবীয়েই নকৰক বিজেপিয়ে এইবাৰ ষ্টেণ্ড কৰিব বুলি দাবী কৰিছে কমলপুৰৰ বিধায়ক দিগন্ত কলিতাই বিজেপি মিত্ৰজোঁটে লাভ কৰিব 12খন আসন আমিতো 14খন পাম বুলিয়ে ভাবি আছোঁ কিন্তু এইটোতো নহয় যে চব আসন আমিয়ে পাম যোৱাবাৰ যদি মই ফাৰ্ষ্ট ডিভিজন উইথ লেটাৰ পাইছিলোঁ এইবাৰ আমি ষ্টেণ্ড কৰিব চেষ্টা কৰিছোঁ তেতিয়া আমাৰ ৰিজাল্ট আপগ্ৰেড হ'ব ৰিজাল্ট আমাৰ পিছুৱাই নাযায় একেদৰে বৰপেটা সমষ্টিত অগপয় জয়লাভ কৰিব বুলি দাবী কৰিলে তেজপুৰৰ বিধায়ক পৃথ্বীৰাজ ৰাভাই নিৰ্বাচন ফলাফল ওলোৱাৰ পূৰ্বে এতিয়া এনেদৰেই বিৰোধী ঐক্যত চলিছে গৃহকণ্ডল ফলাফলৰ সময়লৈ বিৰোধী ঐক্য মঞ্চৰ সেই ঐক্য বৰ্তি থাকে নে নাই সেয়া এতিয়া সকলোৰে বাবে হৈ পৰিছে ডাঙৰ প্ৰশ্ন তেজপুৰৰ পৰা হেমন্ত কুমাৰ নাথৰ সহযোগত হীৰকজ্যোতি মালাকৰৰ ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট